হেল্ল' বন্ধুসকল, আজি আমাৰ লগত আছে গোপেন কলিতা। গোপেন কলিতাই চি এ বি আৰু চি ডাবল এৰ বিষয়ে জনাব। গোপেন কলিতা, আপোনাৰ পৰা মই চি এ বি অৰ্থাৎ কেপ আৰু চি ডাবল এ অৰ্থাৎ কাহ দুটাৰ বিষয়ে জানিব বিচাৰিম। আপুনি প্ৰথম কেবৰ বিষয়ে জনাওক। আপুনিতো খেতিৰে ব্যস্ত থাকে, আপুনি খেতিয়ক। খেতিত থাকবই লাগবো, আমার খেতি বাহিরে আর কি আছে কোক। এতিয়া কিবা আর সুধব নাকি? আপনি কেবর বিষয়ে জনাব। কেপ কি বস্তু? কেপ সি এ বি, কেপ নহয় সি এ বি, সেপ এইটো সেপ। আপনি কেপ কিয় কয়? এইটো লইতো মই টিভি চাওয়া বাদ দিলো। বর্তমান টিভি অনুসর বানরু অসমের নিউজ চ্যানেল চাবা নারা হইছু। চি এ বি এইটো কেনেকে কেপ হয়? এইটো মোৰ মতেতো এইটো চেপ। চেপ মানে কি জানে? এই যে থু পেলাই মানুহে, থু আমাৰ ইয়াতে সেই থুক চেপ বুলি কোৱা হয়। এই তাতে চেপ নেপেলাবি এনেকে কয়। চি এ বি এইটো চেপ হয়। আৰু কি কিবা এটা কল যে কা চি এ ডাবল এ, এই বস্তুটো চি এ ডাবল এ এইটো কা, আৰু সেইটো চি এ বি চেপ হ'ব। এইটো যদি কা হয় সেইটো চেপ হ'ব না নহ'ব? চাওক, এইটো চেপ, এইটো হ'ল কা, সেইটো হ'ল চেপ। চেপ কেপ নহয় কিন্তু চেপ হ'ব। ঘটনা হ'ল কি, কাটো আচলতে আমাৰ মতেতো এইটো কাহ অ' কাকত যায়, এটা সম্বৰ্ধন মানে খুৰা যে আছে আপোনালোকৰ খুৰা, খুৰাক আমি কাহ বুলি কওঁ। অ' কাকত যায়, ধৰি লওক খেতি কৰি আছে, ঐ হেমন্ত কা কি কৰি আছে, এইটো কা, কাকা, কা কা বুলিও কয়। আৰু ডাইৰেক্ট কিছুমানে মাতে, অ' কা ভাল না, এইটো কা। অঁ, আপুনি এই কা যে ক'লে হয় এইটো আপোনালোকে মানে খুৰাক আপোনালোকৰ ভাষাত কা বুলি কয়? অঁ, আমি খুৰা বুলি নামাতো নহয়, আমাৰ গাঁৱত কা বুলি কয়। কা ক'ত যায়, কা ঘৰত আছে না নাই, এইটোৱে কা। এইটো আৰু কি আন্দোলন কৰিব লগা আছে খুৰাক লৈ? আপাৰৰ মানুহবিলাকে খুৰা কয়, সেইকাৰণে এইটো আপাৰত বেছি গণ্ডগোলটো দেখি আছে। আপুনি আপাৰতে হৈ আছে, টিভি মেলবাই নৰো আমি আপাৰত। তাৰমানে আমাক লোৱাৰৰ মানুহখিনিক বোধহয় এইটো ভাবছে, লোৱাৰৰ মানে আমাৰ ইয়াতে কা কয়, কা কোৱাৰ কাৰণে তাহাঁতৰ খং উঠছে যে খুৰা নকয় কা কয়। এইটা মানে বাতিল কৰিব লাগে, কা বাতিল কৰিব লাগে, খুৰা কৰিব লাগে। আমাৰ যিটো কা শব্দ এই সম্বন্ধনটো বাতিল কৰি এতিয়া খুৰা ক'ব লাগে। আমি কিয় খুৰা কওঁ, আমি কাই ক'ম, আপোনাৰ ভাষাত কৈছে আপুনি মানে এইটো মানে কা বা চেপ, চেপ সেইটো যে কৈছে আপুনি, সেইটো মানে আপুনি মানে সেইটো আন্দোলন যে হৈ আছে সেইটো আপুনি ছাপোৰ্ট কৰে নে নকৰে? এই মই নকম ভাই, এইবিলাক কৈ বহুত মানুহ বহুত জেলত গেল। মই ছাপোৰ্ট কৰিলেও জেলত যাম, নকৰিলেও জেলত যাম। এই খেতি কৰা মানুহ মই ইয়াৰ বিষয়ে বেছি নকম। জেলত নাযায়, না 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 না, মই এইবিলাক বস্তু নাজানো, নাজানা বস্তু মই কৈ কম কি।